Assalamualaikum warahmatullahi wabarakatuh. Islam dolori fai bondhu hokol akha koru Allah tabarak taala hokoloke phale phale rakhise. To Islam dolori fai bondhu hokol aji moi apunalogor sammukot keitiman bahut dorkari joruri masail ba joruri torika jonabo goi asu. Jikita pray bhag mukta diye june imam sahabor pisot namaz porhi ase aji bahu bosor dhori porhi ase kintu tekhet hokolor porao ei bhul tu আমি দেখিবলৈ পাও আমাৰ এই ভুলটো হৈ আছে তো ইমাম সাহাবৰ পিছত আপোনালোকে কেনেদৰে শুদ্ধকৈ নামাজ পঢ়িব ইমাম সাহাবৰ পিছত নামাজ পঢ়াৰ নিয়ম কি তৰিকা কি এই বিষয়ে মই আজি আপোনালোকক জনাম তো আপোনালোকে ভিডিওটো অকণো স্কিপ নকৰাকৈ হেখলৈকে চাই থাকিব আৰু জি হকল ভাই নতুন কৈ মোৰ চেনেলটো চাই আছে হেই হকল ভাই অনুৰোধ মোৰ চেনেলটো সাবস্ক্রাইব কৰি থব নাপাহৰিব এনেকুৱা ইছলামিক ভিডিও পাই থাকিবৰ বাবে তো ইসলাম দৰদি ভাই বন্ধু হকল প্ৰথমতে আমি জানিলো যে প্ৰথমতে নিয়ত কৰিব লাগে নিয়ত কোৱা হয় দিলৰ যেটো পুখতা ইৰাদা মনৰ পৰা আপুনি যেটো ইৰাদা যেটো মনৰ পৰা ভাবি গেলে আপুনি নামাজত থিয় হৈছে এটুকে নিয়ত বুলি কোৱা হয় তো নিয়ত মুখেৰে আৰাবিকত উচ্চাৰণ কৰি পঢ়াটো মুস্তাহাব হয় কোনোবা যদি নিয়তটো নকয় মুখেৰে নকয় নিয়তটো নাজানে বা নকয় তথাপিও কোনো হার্জ নাই অসুবিধা নাই তেওঁৰ নিয়ত হৈ যাব বা নামাজৰ সহি হৈ যাব কোনো অসুবিধা নহয় যদি না জানে পাৰিলে হিকি লব আপোনালোকে এটা মুস্তাহাব আদায় হৈ যাব তো এতিয়া সর্বপ্রথমতে ইমাম সাহাবে আল্লাহু আকবাৰ কৈ কেনে তাকবীৰে তাহরিমা বান্ধি লব হাত বান্ধি লব এতিয়া মুক্তাদিও আল্লাহু আকবাৰ কৈ কেনে হাত বান্ধি লব ইয়াত এটা খুব দরকারি আৰু জৰুৰী মাছে যিটো আমাৰ সর্বপ্রথমতে মেক্সিমাম মুক্তাদিৰ ইয়াতে ভুল হৈ আছে সেইটো কি ইমাম সাহেবে যদি আল্লাহু আকবাৰ কৈ কেনে হাত বন্ধাৰ আগতে মুক্তাদি হাত বান্ধি লয় আল্লাহু আকবাৰ কৈ উদাহৰণস্বৰূপে ইমাম সাহেবে অকল আল্লাহ কৈছে আকবাৰটো কোৱাই নাই আৰু মুক্তাদিয়ে আকবাৰ কোৱা শেষ হাত বান্ধি লোৱাও শেষ তেনেকুৱা চুৰতত কিন্তু মনত ৰাখিব সেই মুক্তাদিৰ নামাজ নহ'ব এতিয়া ইমাম সাহেবে তকবীৰে তাহৰিমা বান্ধি লোৱাৰ পিছত ছানা পঢ়িব মুক্তাদিও ছানা পঢ়িব ইয়াত আৰু এটা কথা জানি ল'ব যদি আপোনাৰ ছানা পঢ়া হোৱাই নাই এনেতে ইমাম সাহাবে সূৰা ফাতিহা বা কিৰাত আৰম্ভ কৰি দিছে অৰ্থাৎ আলহামদুলিল্লাহ সূৰা আৰম্ভ কৰি দিছে তেনেকুৱা সূৰতত আপোনাৰ যিমানখিনিলৈকে ছানা পঢ়া হৈছে তাত আপোনালোকে ষ্টপ হৈ যাব বন্ধ কৰি দিব আৰু আপোনালোকে ইমাম সাহাবৰ সূৰা কিৰাত শুনিব কাৰণ ইমাম সাহাবৰ কিৰাতে হৈছে মুক্তাদিৰ কিৰাত আৰু ইয়াত বহুতৰে ভুল হয় দেখিবলৈ পাওঁ যে ইমাম সাহাবে যেতিয়া আলহামদুলিল্লাহ সূৰাটো পঢ়ি থাকে নামাজত কিছুমান মুক্তাদিও মনে মনে ইমাম সাহাবৰ পিছত সূৰা ফাতিহা অৰ্থাৎ আলহামদুলিল্লাহ সূৰাটো পঢ়ে আৰু কিছুমান এনেকুৱা দেখা পোৱা যায় যে ইমাম সাহাবে সূৰা ফাতিহাৰ পিছত এনেকুৱা এটা সূৰা পঢ়িছে যিটো সূৰা কমন সূৰা বা মুক্তাদিসকলৰো সেই সূৰাটো মুখস্থ আছে মুক্তাদিসকলেও কি কৰে ইমাম সাহাবৰ পিছে পিছে সেই সূৰাটো মনে মনে পঢ়ি যায় তো আপোনালোকে এইটো ভুল নকৰিব ইমাম সাহাবৰ পিছত আপোনালোকে সূৰা ফাতিহা বা কিৰাত পঢ়িব নালাগে আপোনালোকে অকল ধ্যানৰ সৈতে মনে মনে শুনি থাকিব এতিয়া সূৰা কিৰাত শেষ হোৱাৰ পিছত ইমাম সাহাবে আল্লাহু আকবাৰ কৈ কেনে ৰুকুত যাব মুক্তাদিও আল্লাহু আকবাৰ কৈ কেনে ৰুকুত যাব ইয়াত মনত ৰাখিব আমাৰ কিছু মুক্তাদিয়ে আল্লাহু আকবাৰ নকোৱাকৈ ৰুকুত যায় তো কোনোবাই যদি আল্লাহু আকবাৰ নকোৱাকৈ ৰুকুত যায় তেতিয়াহ'লেও তেওঁৰ নামাজ হৈ যাব কিন্তু সুন্নতৰ খিলাফ হ'ব এইটো সুন্নতটো আদায় নহ'ব গতিকে আপোনালোকেও মনে মনে আল্লাহু আকবাৰ কৈ কেনেহে ৰুকুত যাব তিনি নম্বৰ কথাটো যেতিয়া ৰুকুৰ পৰা উঠিব ইমাম চাহাবে সামি আল্লাহু লিমান হামিদাহ পঢ়িব আৰু মুক্তাদিয়ে থিয় হৈ কেনে ৰব্বানা লাকাল হামদ নাইবা ৰব্বানা ওয়া লাকাল হামদ পঢ়িব এতিয়া ইমাম চাহাবে আল্লাহু আকবাৰ কৈ কেনে ছিজদাত যাব আৰু মুক্তাদিয়েও আল্লাহু আকবাৰ কৈ কেনে ছিজদাত যাব আৰু ইয়াত আমাৰ কিছুমান মুছল্লিৰ বা কিছুমান মুক্তাদি ভুল হয় কিছুমানে কি কৰে ইমাম চাহাবৰ আগত ৰুকুত আৰু ছিজদাত যায় গুচি যায় তো মনত ৰাখিব ইয়াৰ বিষয়ত বহুত চখ্ত হাদিছ আছে চহী বুখাৰী হাদিছ নম্বৰ 691 আবু হুৰাইৰা ৰাজিয়াল্লাহু তাআলা আনহুৱে নবী কৰিম ছাল্লাল্লাহু আলাইহি ৱাছাল্লামৰ ইৰশাদ বৰ্ণনা কৰি আছে যে নবী কৰিম ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে ইৰশাদ ফৰমাইছে তোমালোকৰ মাজত যিসকলে ইমাম চাহাবৰ আগত ৰুকু নাইবা ছিজদা কৰে
তেওলোকে ভয় নাখায় নেকি যে আল্লাহ তাবারক তাআলাই তেওলোকৰ সৰটো তেওলোকৰ মূৰটো গাধাৰ দৰে বনাই দিব আৰু তেও নাইবা আল্লাহ তাবারক তাআলাই তেওলোকৰ সূৰত তেওলোকৰ সকল গাধাৰ সকল বনাই দিব পাৰে তো ইসলাম দৰৰি ভাই বন্ধু সকল আপোনালোকে এইটো ভুল ভুলত নকৰিব ইমাম সাহেবৰ আগত কেতিয়াও ৰুকু আৰু সিজদা নকৰিব যেতিয়া সিজদাত যাব সিজদাত গৈ গেনে সিজদাৰ তাসবিহটো পাঠ কৰিব সুবহান ৰব্বিয়াল আ'লা পঢ়াৰ পিছত যেতিয়া ইমাম সাহেবে সিজদাৰ পৰা উঠিব আকৌ ইমাম সাহেবে সূৰা ফাতিহা পঢ়িব ইয়াৰ পিছত যিকোনো এটা সূৰা মিলাব মুক্তাদিয়ে একো পঢ়িব নালাগে মুক্তাদিয়ে অকল মনে মনে শুনি থাকিব এনেদৰে যদি ইমাম সাহেবে চাৰি ৰাকাত ফৰজ নামাজৰ নিয়ত কৰিছে উদাহৰণস্বৰূপে জোহৰৰ নামাজ পঢ়ি আছে তেতিয়াহ'লে ইমাম সাহেবে দুই ৰাকাত মুকম্মল হোৱাৰ পিছত প্ৰথম বৈঠকত বহি যাব তেতিয়া আত্তাহিয়াতু পঢ়িব মুক্তাদিয়েও ইয়াত আত্তাহিয়াতু অৰ্থাৎ তাশাহুদ পঢ়িব ইয়াৰ পিছত ইমাম সাহেবে আকৌ থিয় হৈ যাব আপোনালোকেও থিয় হৈ যাব এনেদৰে আপোনালোকে চাৰি ৰাকাত নামাজ যেতিয়া মুকম্মল হ'ব তেতিয়া শেষ বৈঠক অৰ্থাৎ আখেৰী বৈঠকত বহিব তেতিয়া ইমাম সাহেবে তাশাহুদ অৰ্থাৎ আত্তাহিয়াতু দুৰুদ শ্বৰীফ আৰু দুৱাই মাছুৰা পঢ়িব আপোনালোকেও তাশাহুদ দুৰুদ শ্বৰীফ আৰু দুৱাই মাছুৰা পঢ়িব ইয়াত এটা কথা ধ্যান দিব আপোনালোকৰ তাশাহুদ পঢ়াৰ পিছত আত্তাহিয়াতু পঢ়াৰ পিছত দুৰুদ শ্বৰীফ নাইবা দুৱাই মাছুৰা পঢ়া হোৱাই নাই এনেতে ইমাম সাহেবে চালাম ফিৰাই দিলে তেনেকুৱা চুৰতত আপোনালোকেও ইমাম সাহেবৰ লগালগ ইমাম সাহেবৰ লগে লগে চালাম ফিৰাই ল'ব আৰু যিসকল ভায়ে ইমাম সাহেবৰ পিছত আৰম্ভণিৰ পৰা নাছিলে এই যিমানখিনি কথা আপোনালোকে যিমানখিনি মাছাইল বা যিমানখিনি তৰিকা জানিলে এইখিনি সেইসকলৰ কাৰণে যিসকলে আৰম্ভণিৰ পৰা প্ৰথমৰ পৰা ইমাম সাহেবৰ লগত সামিল আছে আৰু যিসকল ভায়ে কোনোবা কিবা কাৰণত এক ৰাকাত পোৱা নাই নাইবা দুই ৰাকাত পোৱা নাই নাইবা তিনি ৰাকাত পোৱা নাই তো তেনেকুৱা ভাই কেনেদৰে বাকী থকা নামাজখিনি আদায় কৰিব নিয়ম কি তৰিকা কি কি পঢ়িব ক'ত চূড়া কেইটাত মিলাব এই বিষয়ত মই এটা বেলেগকৈ ভিডিঅ' বনাম আপোনালোকে সেই ভিডিঅ'টোত জানি ল'ব পাৰিব তো আশা কৰোঁ আজি দিয়া ইনফৰ্মেশ্যনখিনি ভাল লাগিছে আপোনালোকৰ যদি ভাল লাগিছে আৰু এই ভুলটো আমাৰ বহুতো মুছলিম ভাইসকলৰ বহুতো ইছলাম ধৰ্মী ভাইসকলৰ হৈ আছে গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।